হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবসাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবসাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবসাইটত আহিব পাৰিব ৱেবসাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো লজিষ্টিক কোম্পানী জব ভেকেন্সি প্ৰাইভেট জব ইন আসাম 2026 অনলাইন এপ্লাই তো লজিষ্টিক কোম্পানী ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যি সকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে বা যি সকলে এতিয়ালৈকে প্ৰাইভেট জব পোৱা নাই আপোনালোকৰ কাৰণে এই ভিডিঅটো লৈ আহিছো যি সকল ইন্টাৰেষ্টেড হয় আজি এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সোহম সফট প্ৰাইভেট লিমিটেড পাঞ্জাবাৰী গুৱাহাটী পাঞ্জাবাৰী থকা এটা শপিং মলৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথম পোষ্টটো মুকলি কৰিছে পাৰ্চেছ স্পেচিয়েলিষ্টৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে জব টাইপটো হৈছে ফুল টাইম অন সাইট তো এই পোষ্টটো আপোনালোকে ফুল টাইম কৰিব লাগিব অন সাইট কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰা হৈছে কেনেকুৱা ধৰণৰ কি ৰেসপন্সিবিলিটিজ লাগিব এই পোষ্টটোৰ কাৰণে তো যি সকল আগ্ৰহী হয় তেওঁলোকে এই ৰেসপন্সিবিলিটিজ সমূহ ভালদৰে বা পঢ়ি চাই ল'ব যদি ইলিজিবল হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা আৰু স্কিল বিচাৰিছে প্ৰফিচিয়েন্ট ইন পাৰ্চেছিং প্ৰকিউৰমেন্ট প্ৰসেছ এণ্ড পাৰ্চেছ অৰ্ডাৰ তো ইয়াতে আপোনালোকৰ এইখিনিৰ ওপৰত এক্সপিৰিয়েন্স থাকিব লাগিব প্ৰসেছিং লগতে পাৰ্চেছ যিসমূহ অৰ্ডাৰ কৰে তো গোটেইখিনি কামখিনি ভালদৰে জনা হ'ব লাগিব ইয়াৰ লগতে এক্সপিৰিয়েন্স বিচাৰিছে ভেন্ডৰ মেনেজমেন্ট এণ্ড প্ৰকিউৰমেন্ট অপাৰেচনৰ ওপৰত strong analytical organizational communication and negotiation skill বিচৰা হৈছে লগতে নলেজ বিচাৰিছে procurement software tools ওপৰত আৰু ডিগ্ৰী যি সকলে equivalent experience যি সকলে ডিগ্ৰী কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব এই পোষ্টটোৰ কাৰণে supply chain management business administration or related field তো এইখিনিৰ ওপৰত আপোনালোকৰ এক্সপিৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে retail service industry experience is an added advantage তো যি সকল ৰিটেল সাৰ্ভিস ইন্ডাস্ট্ৰি হে সকলৰ এক্সপিৰিয়েন্স বিচৰা হৈছে এডেড এডভান্টেজৰ ওপৰত স্যালাৰি নেগেটিভল পোষ্টৰ কাৰণে কিমান টকা দৰমহা দিয়া হ'ব এটো ইয়াতে মেনশন কৰা হোৱা নাই কিন্তু যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি পাই যাব এই জবটো কৰাৰ বাবদ তো যি সকল ইন্টাৰেষ্টেড হয় এই পোষ্টৰ কাৰণে তো তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 19 মে লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে লোব লজিষ্টিক গুৱাহাটী তো এটো পোষ্টটো মুকলি কৰিছে লজিষ্টিক কোম্পানী ফালৰ পৰা লোব গুৱাহাটীত পোষ্ট মুকলি কৰিছে ট্ৰেফিক এক্সিকিউটিভ আৰু ট্ৰেফিক কোঅৰ্ডিনেটৰ বিভাগত জব ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে কেনেকুৱা ধৰণৰ কি ৰেসপন্সিবিলিটিজ লাগিব তো আপোনালোকে যদি আগ্ৰহী হয় ৰেসপন্সিবিলিটিজ সমূহ ভালদৰে বা পঢ়ি চাই ল'ব যি সকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব এই ৰিক্ৰুটমেন্টৰ কাৰণে 1 পৰা 3 বছৰ এক্সপিৰিয়েন্স থাকিব লাগিব লজিষ্টিক ট্ৰান্সপৰ্টেশন অৰ ফিট অপাৰেচন ওপৰত তো ফ্লাইট অপাৰেচন ট্ৰান্সপৰ্টেশন লজিষ্টিকৰ ওপৰত 1 পৰা 3 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে যি সকলৰ এইখিনিৰ ওপৰত এক্সপিৰিয়েন্স আছে তো তেওঁলোকে যদি পোষ্টৰ কাৰণে আবেদন কৰে প্ৰিফাৰেড পাই যাব Good communication and coordination skill বিচৰা হৈছে basic knowledge of MS Excel and operational system বিচাৰিছে basic knowledge থাকিব লাগিব MS Excel আৰু operational system ওপৰত আৰু ইয়াৰ লগতে ability to handle pressure in a fast paced environment তো এখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে যি সকল ইন্টাৰেষ্টেড হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এই পোষ্টটো কৰাৰ বাবদ আপোনালোকে স্যালাৰি পাই যাব 3.5 লাখ পাৰ এনুৱেল ইনকাম ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 21 মে লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব
ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰিছে আৰ্জেন্ট ৰিকুৱাৰমেণ্ট কনষ্ট্ৰাকচন এণ্ড টেকনিকেল তো এই পোষ্টটো মুকলি কৰিছে আৰ্জেন্ট ৰিকুৱাৰমেণ্ট কনষ্ট্ৰাকচন আৰু টেকনিকেলৰ আন্ডাৰত পোষ্ট মুকলি কৰা হৈছে দুটাকৈ পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে ইলেক্ট্ৰিচিয়ানৰ বিভাগত দুটা পোষ্ট আৰু ৱেল্ডাৰৰ বিভাগত এটা পোষ্ট তো যিসকল আগ্ৰহী হয় কনষ্ট্ৰাকচন কোম্পানী আন্ডাৰত যিসকলে জব কৰিব বিচাৰে বা যিসকলে বিচাৰি থাকে তেওঁলোকে যদি ইন্টাৰেষ্টেড হয় এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াতে মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট দুটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া মেইলত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 9394448226 আনটো হৈছে 6901569418 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্ট কেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্টত দিয়া হৈছে 21 মে লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হিটাচি এসি অথৰাইজড ডিলাৰ খ্ৰীষ্টান বস্তি গুৱাহাটী খ্ৰীষ্টান বস্তিত থকা হিটাচি এসি অথৰাইজড ডিলাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে একাউন্টেন্টৰ বিভাগত আৰু ইয়াৰ কাৰণে ফিমেল ক্যান্ডিডেট বিচৰা হৈছে মহিলা ক্যান্ডিডেট বিচাৰিছে কোৱালিফিকেশন বিকম উইথ টেলি নলেজ বিচৰা হৈছে এক্সপেৰিয়েন্স মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে পোষ্টৰ কাৰণে আৰু ইয়াতে এজ লিমিটটো মেনশন কৰা হৈছে 22 ৰ পৰা 27 বছৰৰ ভিতৰত যিসকল মহিলা ছোৱালী ক্যান্ডিডেট তো তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰিটো দিয়া হ'ব 13 ৰ পৰা 15000 টকা প্ৰতি মাহে দৰমহা পাই যাব এই জবটো কৰাৰ বাবদ তো যিসকল ইন্টাৰেষ্টেড হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 8474886737 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্টত দিয়া হৈছে 20 মে লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেট্ৰপলিটন ভেটেৰিনেৰী ডায়াগনষ্টিক এণ্ড ৰিচাৰ্চ লেবৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰিছে সেলছ এক্সিকিউটিভ বিভাগত নৰ্থ ইষ্টত ডক্টৰ ভিজিট এণ্ড সেলছ টাৰ্গেট ওৰিয়েণ্ট ইয়াতে আপোনালোকৰ টাৰ্গেট থাকিব মিনিমাম 2 বছৰ হেল্থ কেয়াৰ সেলছ এক্সপেৰিয়েন্স বিচাৰিছে বেচেলাৰ ডিগ্ৰী সকলে আবেদন কৰিব পাৰিব লগতে এক্সেলেন্ট কমিউনিকেশ্যন স্কিল থাকিব লাগিব মাসেবে own two wheeler নিজৰ দুচকীয়া বাহন থাকিব লাগিব আৰু এই পোষ্টটো কৰাৰ বাবদ স্যালাৰি এট্ৰেক্টিভ স্যালাৰি প্লাস ইনসেন্টিভ পাই যাব সেকেন্ড পোষ্টটো মুকলি কৰিছে লজিষ্টিক এক্সিকিউটিভ গুৱাহাটীৰ কাৰণে ইয়াতে আপোনালোকক কোল্ড চেইন ট্ৰান্সপৰ্টেশন অফ স্যাম্পল যিসমূহ পৰীক্ষা কৰাৰ কাৰণে স্যাম্পল এই স্যাম্পলসমূহ আপোনালোকে কোল্ড চেইন ট্ৰান্সপৰ্টেশন কৰিব পাৰিব লাগিব মাস্ট হেভ এ ওন টু হুইলাৰ নিজৰ দুচকীয়া বাহন থাকিব লাগিব আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণৰ এটা স্যালাৰি লগতে কনভেন্সেন্স আপোনালোকক এডেড কৰা হ'ব মানে যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি লগতে এক্সট্ৰাকৈ এটা ইনসেন্টিভ টাইপৰ পাই যাব পোষ্ট কেটাৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলটোত বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু দুটাকৈ কন্টাক্ট নম্বৰ মেনশন কৰা হৈছে প্ৰথম নম্বৰটো হৈছে লেণ্ডলাইন নম্বৰ আগত 033 টো লগাই ল'ব তাৰ পিছতে 41819100 আনটো হৈছে 7439221210 এই নম্বৰ দুইটা যোগাযোগ কৰি পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্টত দিয়া হৈছে 20 মে লৈকে পোষ্ট কেটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডি এন্টাৰপ্ৰাইজৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে OEMN ইম্পৰ্টাৰ অফ মেডিকেল ইকুইপমেন্ট এণ্ড ডিভাইচেছ নৰ্থ ইষ্ট ৰিজন তো এইটো নৰ্থ ইষ্টৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে
এটা প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত ইয়াৰ কাৰণে 3 বছৰতকৈ অধিক এক্সপেৰিয়েন্স থাকিব লাগিব আৰু স্যালাৰি দিয়া হ'ব 20ৰ পৰা 30000 টকা সেকেন্ড পোষ্টটো মুকলি কৰিছে সেলস এণ্ড সাৰ্ভিস এক্সিকিউটিভ ইয়াৰ কাৰণে 1 বছৰতকৈ অধিক এক্সপেৰিয়েন্স থাকিব লাগিব আৰু এই পোষ্টটো কৰাৰ বাবদ স্যালাৰি পাব 15ৰ পৰা 20000 টকা তাৰ পিছতে পোষ্ট আছে প্ৰডাক্ট স্পেশালিষ্ট এক্সিকিউটিভ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা সায়েন্সত আইটিআই কৰা সায়েন্স পঢ়া বা আইটিআই কৰা যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব আৰু বায়োলজিৰ ওপৰত নলেজ থাকিব লাগিব স্যালাৰি আপোনালোকক দিয়া হ'ব 15ৰ পৰা 20000 টকা এই পোষ্টটো কৰাৰ বাবদ আৰু লগতে এই পোষ্ট কেটা আপোনালোকে কৰাৰ বাবদ যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি লগতে বেনিফিট পাব টিএ ডিএ আৰু ইনসেন্টিভ টাৰ্গেট এপ্লিকেবল must be well versed in English তো আপোনালোকে এই পোষ্ট কেটাৰ টাৰ্গেট থাকিব টাৰ্গেট সমূহ আপোনালোকে কমপ্লিট কৰিব লাগিব ইয়াৰ লগতে ইংলিশ ল্যাঙ্গুৱেজটো ভালদৰে জনা হ'ব লাগিব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে আৰু এটা হোৱাটসঅ্যাপ নম্বৰ দিয়া হৈছে 91016 2249 এই নম্বৰটোৰ দ্বাৰা হোৱাটসঅ্যাপত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভি সেন্ড কৰিও এই পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্টত দিয়া হৈছে 21 মে লৈকে পোষ্ট কেটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ